অঁ এইটো মই পাইছোঁ, মই বৰ দুখ পাইছোঁ এইটো পাই পেলাই। আচলতে এইটো কৰিব নালাগে, বিশেষকৈ এইটো এনেকুৱা সময়ত, আৰু আমাৰ নিজে গৰ্ব কৰি কোৱা কথা নহয়। এতিয়ালৈকে আমাৰ ঘৰৰ কোনো বদনাম এতিয়ালৈকে ক'তো নাই তেনেকুৱা। আৰু বিশেষকৈ মই আজি 56 বছৰ হ'ব এতিয়া ষ্টেজ কৰি আছোঁ, ষ্টেজ প্ৰগ্ৰেম 69ৰ পৰা 69 চনৰ পৰা। তো আজিলৈকেতো মোৰ কোনো দীপেন বৰুৱাৰ অমুক কৈছে গান গাব পৰা নাই, অমুক কৈছে কিবা বদনাম, আজিলৈকে গুণাক্ষৰ এটাও নাই। গতিকে আমাৰ ঘৰৰো নাই, কাৰণ মই মোৰ কিয় নাই মই এইটো কৈছোঁ উদাহৰণটো যে এইকাৰণে যে মোৰ যদি কিবা এটা হয় ঘৰৰ বদনাম হ'ব। তেনেকুৱা আমাৰ ঘৰ এটা অসমত নিজে ক'বলৈ দিগদাৰ, যদিও চবেই জানে, ৰাইজে জানে কেনেকুৱা আমাৰ ঘৰটো। আমাৰ ঘৰৰ পৰা ইমান চিনেমা ওলাইছে, 30খন চিনেমা, পলিটিচিয়ান, খেলুৱৈ, নিজে খেলুৱৈ আছিলোঁ, ৰাজনীতিবিদ, তাৰপিছত গায়ক, অভিনেতা, ফিল্ম ডাইৰেক্টৰ, পৰিচালক, মিউজিক ডাইৰেক্টৰ, গোটেইখিনিয়ে আছে আমাৰ ঘৰত। গতিকে এইখন ঘৰৰ কোনোদিন তেনেকুৱা বদনামো নাই। কিন্তু আজি মই বৰ দুখ পাইছোঁ এইটো, কাৰণ কাৰোবাৰ ঘৰত, তোমাৰ ঘৰত বা মোৰ ঘৰত, কাৰোবাৰ ঘৰত, কাৰোবাৰ ৰুমৰ ভিতৰত কাৰোবাৰ কিবা কাজিয়া পেচাল লাগিব পাৰে। কাৰোবাৰ কাজিয়া মানে কেনেকুৱা কাজিয়া, অলপ টানকৈ কাৰোবাৰ এই এইটো নকৰিবি, অমুকটো নকৰিবি, তমুকটো নকৰিবি, সেইটোকে যদি ৰৌটোকে গৈ পেলাই ঢৌটো কৰি পেলাই ক'ৰবাত লিখি দিয়ে চবকে জনাই আমাৰ বদনাম এটা কৰিবৰ কাৰণে, এইটো খুব বেয়া কথা। মই তোমাক ভাল পাই পেলাই কিবা এটা ক'লোঁ, তুমি সুধিলা, অঁ কালি এনেকুৱা কিবা এটা হৈছিলে মোৰ মিছেছৰ লগত অকণমান তৰ্কাতৰ্কি হ'লে ৰাতি, সেইবুলি তুমি নিউজত দি পেলাই একবাৰ বা ডিপেণ্ডৰ পৰা সেইটো লিখি দি দিবা নেকি গোটেই অসমক ৰাইজক জনাবৰ কাৰণে, এইটোতো বৰ বেয়া কথা। ঠিক তেনেকুৱা অনুভৱ এটা আছে, মই খুব দুখ পাইছোঁ মানে আচলতে যে দিছে, এইটো কৰিব নাপায়। এইটো এনেকুৱা ভৱিষ্যতে মই তেওঁলোকক অকণমান সাৱধান কৰিছোঁ, এইটো যাতে নকৰে আমাৰ, কাৰণ আমাৰ এটা বদনাম হৈ যায়তো, তাৰমানে তেওঁলোকে আমাক বেয়া পায়, ভাল পালে কেতিয়াও এইখিনি নিদিয়ে, তেনেকুৱা কথা হয়। মুখত ভালটো দেখুৱায় কিন্তু ভিতৰে ভিতৰে বেয়া পায় নিশ্চয়, নহ'লে এনেকৈতো নিদিয়ে কেতিয়াও। কিবা এটা কথা কোনোবাই কৈ দিলে বাৰু, কৈ দিলে সেইটোকে আকৌ লিখি তেনেকৈ দিলে গোটেই ৰাইজৰ দিনা বদনাম এটা, ৰাইজৰ ইম্প্ৰেশ্যনটো আমাৰ ওপৰত কেনেকুৱা হ'ব, আমাৰ ঘৰখনৰ ওপৰত। মই কিবা এটা কৈছোঁ, মোৰ ইণ্ডিভিজুৱেল কিবা এটা হৈছে বদনাম, তেনেকৈ যদি কিবা কয় দীপেন বৰুৱাই মোক কৈছে মদ খাই পেলাই গান গাব নোৱাৰে এনেকুৱা এটা, সেইটো মোৰ নিজৰ কথা, কিন্তু গোটেই ঘৰখনৰ ওপৰতটো কৰাটো উচিত নহয় ন, তেনেকৈ ভিতৰুৱা কথাবিলাক, সেইটো কথা আৰু, সাধাৰণ কথাটোকে ডাঙৰ কৰিব নাপায়, এনেকুৱা কথা আৰু। হয়, আৰক্ষী ফালৰ পৰা গোটেইখিনি কামখিনি চলাই থকা কথাটো আপোনালোকক জনাইছে নে? তেখেতৰ লগত 1 ঘণ্টামান বহিলোঁ, তেতিয়াহ'লে আপুনি চিন্তা কৰিব নালাগে, আমি যিমানখিনি পাৰোঁ গোটেইখিনি কৰিছোঁৱেই, চি এমৰ পৰাও ষ্ট্ৰিক্টলি হেৰি কোৱা আছে, আৰু তেখেতক মই যোগাযোগ কৰিছিলোঁ কিন্তু হেৰি তেখেত মিটিঙত ব্যস্ত হৈ আছে, তেওঁ ক'লে কৈছে আপুনি একো চিন্তা নকৰিব এনেকুৱা, আৰু মোৰ পৰা কিছুমান কথা সৰু সুৰা কথা জানিবলৈ মাতিছিলে আৰু, এনেকুৱা কিবা হৈছিলে এনেকুৱা, ৰিপৰ্টো একো হোৱা নাই ডাঙৰ, তেনেকুৱা মানে আঘাত পাই ওলাই যাব ৰমেন দাই, তেনেকুৱা কোনো ধৰণৰ কোনো একো হোৱা নাই, তেনেকুৱা ধৰণৰ সৰু সুৰা কথা কিছুমান সুধিছিলে, ৰমেন দাৰ কিবা মানে হেৰি পাহৰি যোৱা হেৰি আছে নেকি, বা তেনেকুৱা ডিমেনচিয়া টাইপৰ নাই, একেবাৰে নৰ্মেল, খালি বয়স বেছি হৈছে, 86 মান হৈছে, 80+ হৈ গৈছে, 80+ হ'লে মানুহ অকণমান থৰক বৰক হয় কিছুমান মানুহৰ খোজকাঢ়োতে, সেই ৰমেন দাৰো আগতে যেনেকৈ 1 কিমি খোজকাঢ়িছিলে, সেইটো নহয় অকণমান লাহে লাহে যেনিবা খোজকাঢ়ে, তাৰ বাহিৰে মানুহটো একেবাৰে সুস্থ, সেইটোৱে তেনেকৈ বজাৰলৈ যায় নিজেই চব্জি পাচলি কিনে, তেনেকৈ মন্দিৰলৈতো সদায় যায়েই, গণেশ মন্দিৰলৈ প্ৰেচিডেণ্ট হিচাপে, সেই তেনেকৈ আছিলে, সেইবিলাক তেনেকুৱা ধৰণৰ কথাবিলাক সুধিছে তেখেতে আৰু।